তোমাৰ শুভ্ৰ বিষাদৰ গধূলিৰ তলেদি মই গুচি আহিলো ৰাতিৰ নিৰ্জন কঁপি থকা তামিখৰাৰ কাৰেঙলৈ। ক্ষমা কৰিবা তোমাৰ হৃদয়ৰ তেজ লগা মোৰ নৃশংস কৃপানক মই দলিয়াই পেলাব নোৱাৰিলো। ৰাতিটো পাহৰখন সাক্ষী আছিল, ৰাতিটো নক্ষত্ৰবোৰ সাক্ষী আছিল, ৰাতিটো দেও লগা নদীখন সাক্ষী আছিল, ৰাতিটো আন্ধাৰত ফুলা ফুলপাহ সাক্ষী আছিল। মই কান্দিছিলো। উখহি উঠা মোৰ দুচকুলৈ কোনো এটা ঋতু সোমাই অহা দেখি আনন্দত মই চিঞৰিব নোৱাৰিলো। কি সপোন আছিল অ মনে তৰা, কি গান আছিল অ মনে তৰা, কি আকাল আছিল অ মনে তৰা, কি ক্ষুধা আছিল অ মনে তৰা। উজাই গলগৈ চৰা নাওখনি, তল ভৰি সৰিলে তোমাৰ হাতৰ আখৰৰ চিঠি। এতিয়া শীতৰ কুঁৱলীত বন্দী মই এক প্ৰত্নতাত্ত্বিক ভিক্ষুক। মোক দিয়া যন্ত্ৰণা, মোক দিয়া বিষাদ, মোক দিয়া ব্যাধি, মোক দিয়া জৰা, মোক মৃত্যু দিয়া, তোমাৰ স্বপ্নভংগৰ বন্দৰত কবৰ দিয়া মোক। আজি আঘোণৰ সোমবাৰে পুৱা চেঁচা লগা কিবা এটা ভাৱনাই জপনা খুলি থাকক দিয়া। কেলেণ্ডাৰৰ ৰঙা এটা দাগৰ তলত তোমাৰ জন্মদিনৰ অভিষেক। তুমি বতাহত উৰ্ণা উৰুৱাই সিটো ফুটপাথত কাৰোবাক বিচাৰিছিলা। কাক কোৱা কাক? বিচাৰি নাপালে আজি যেন মৰি যাব হাজাৰ গোলাপ। লক্ষ্মণ ৰেখা সন্মুখত তিনিআগ, শুক্ৰেশ্বৰত তেতিয়া বেলিৰ বুৰবুৰণি, তোমাৰ ওঠত গোলাপৰ ৰঙচুৱা। তোমাৰ শুভ্ৰ বিষাদৰ গধূলিৰ তলেদি মই গুচি আহিলো ৰাতিৰ নিৰ্জন কঁপি থকা তামিখৰাৰ কাৰেঙলৈ। বিশ্বাস কৰা, তোমাক নিঠুৰতাৰে এৰি আহি অৰণ্যত মই সম্ৰাট হ'ব নোৱাৰিলো এটি ক্ষণৰ বাবেও। মা নিশাত কোন বাল্মীকিৰ কুটিৰত তুমিও কান্দিছা, এই বিষাদ সম্ৰাটক নজনাবা, এই বিষাদ সম্ৰাটক নজনাবা।